আজি আমি প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰ এছেক আসাম হায়াৰ ছেকেণ্ডাৰী কাউন্সিলৰ কিছুমান কুৱেশ্যন ডিছকাছ কৰিবলৈ গৈ আছোঁ। প্ৰিভিয়াছ ইয়াৰ যিবিলাক আহিছে, ৰাইট দ্য এছআই ইউনিট অফ ইলেক্ট্ৰিক পাৰ্মিটিভিটি। তো ইয়াৰ এনচাৰ হ'ব ফাৰাড পাৰ মিটাৰ বা কুলম স্কুৱেৰ পাৰ নিউটন মিটাৰ স্কুৱেৰ। হোৱাট ইজ এন ইলেক্ট্ৰিক ডাইপোল? এ পেয়াৰ অফ ইকুৱেল এণ্ড অপ'জিট চাৰ্জেছ প্লাছ কিউ এণ্ড মাইনাছ কিউ ছেপাৰেটেড বাই এ ডিষ্টেঞ্চ অফ টু এ ইজ নোন এজ এন ইলেক্ট্ৰিক ডাইপোল। ৰাইট ডাউন দ্য ডাইমেনশ্যন অফ ৰেজিষ্টেঞ্চ। ৰেজিষ্টেঞ্চৰ ডাইমেনশ্যন আমি ভি ইজ ইকুৱেল টু আই আৰৰ পৰা উলিয়াব পাৰিম। তাত আমি ভিটো আমি ভল্ট, যিটো ভি, তাক আমি ৱৰ্ক ডিভাইডেড বাই চাৰ্জ ইজ ইকুৱেল টু আই ইনটু আৰ যেতিয়া কৰিম, তেতিয়া আমি তাৰ পৰা এনেকৈ এম এল স্কুৱেৰ টি টু দি পাৱাৰ মাইনাছ থ্ৰী আই টু দি পাৱাৰ মাইনাছ টু উলিয়াব পাৰিম। তেনেকৈ ৰাইট ডাউন দ্য বায়ো ছাইভাৰ্ট ইকুৱেশ্যন ইন ভেক্টৰ ফৰ্ম। তাক আমি এনেদৰে ৰিপ্ৰেজেণ্ট কৰিব পাৰিম। আৰু ষ্টেট দ্য লেঞ্চ ল' অফ ইলেক্ট্ৰমেগনেটিক ইণ্ডাকশ্যন। ইয়াক আমি দ্য পোলাৰিটি অফ ইণ্ডিউচ ই এম এফ প্ৰডিউচ ইন এ চাৰ্কিট ইজ ছাচ ডেট ইট টেণ্ডছ টু প্ৰডিউচ এ কাৰেণ্ট হুইচ অপ'জেছ দ্য চেঞ্জ ইন মেগনেটিক ফ্লাক্স ডেট প্ৰডিউচেছ ইট। দিছ ইজ দ্য লেঞ্চ ল'। ইম্পেক্ট প্যারামিটার। দ্য ইম্প্যাক্ট প্যারামিটার ইজ দ্য পারপেন্ডিকুলার ডিস্টেন্স অফ দ্য ইনিশিয়াল ভেলোসিটি ভেক্টর অফ দ্য আলফা পার্টিকল ফ্রম দ্য সেন্টার অফ দ্য নিউক্লিয়াস। আৰু এটা কুৱেশ্যন দিয়া আছে, এ 900 পিকোফেরেট ক্যাপাসিটর ইজ চার্জড বাই 100 ভোল্ট ব্যাটারি, হাউ মাচ ইলেক্ট্রোস্ট্যাটিক এনার্জি ইজ স্টোর্ড বাই দ্য ক্যাপাসিটর। ইয়াত টোটেল এনাৰ্জি ষ্টোৰ্ড ইন দ্য কেপাচিটাৰ তাক দিয়া যাব হাফ চি ভি স্কুৱেৰ। তাক ৰিপ্ৰেজেণ্ট কৰিব পাৰিম ই ইজ ইকুৱেল টু হাফ চি ভি স্কুৱেৰ, য'ত হাফ ইনটু 900 পিকো ফেৰেড হাফ ইনটু 900 ইনটু পিকো ফেৰেড মানে 10^-12 ইনটু ভল্ট যিটো দিয়া আছে 100 ভল্ট চি ভি স্কুৱেৰ, গতিকে 100 × 100 হ'ব, য'ত 1 পিকো ফেৰেড ইজ ইকুৱেল টু 10^-12 ফেৰেড। ইয়াক যেতিয়া আমি কেলকুলেট কৰিম, তেতিয়া 4.5 × 10^-6 জুল আমি বিচাৰি উলিয়াব পাৰিম। হাউ আৰ ইডি কাৰেণ্ট মিনিমাইজ ইন এ ট্ৰেন্সফৰ্মাৰ? ইডি কাৰেণ্ট কেন বি মিনিমাইজ বাই ইউজিং লিমিনেশ্যন অফ মেটেল টু মেক এ মেটেল ক'ৰ, বা লিমিনেটেড ক'ৰ যদি আমি ইউজ কৰোঁ, তেতিয়াহ'লে আমি ইডি কাৰেণ্ট মিনিমাইজ কৰিব পাৰোঁ। What do you mean by work function? The minimum energy needed by an electron to come out from the metal surface is called as the work function of the metal. Eta metal surface uporot the minimum energy jitu minimum energy dorkar hobo jate electron khini ei metal surface or ba bahirole ulaba pare take work function boli koa hoy ei metal tu. What is the SI unit of magnetic flux density? The SI unit of magnetic flux density is Tesla. আৰু এটা কুৱেশ্যন দিয়া আছে, কেলকুলেট দ্য মেগনিটিউড অফ ইলেক্ট্ৰষ্টেটিক ফ'ৰ্চ বিটুইন এ প্ৰটন এণ্ড এন ইলেক্ট্ৰন ছেপাৰেটেড বাই এ ডিষ্টেঞ্চ অফ 0.5 আৰ্মষ্ট্ৰং গিভেন দ্য মেগনিটিউড অফ চাৰ্জ অফ প্ৰটন এণ্ড ইলেক্ট্ৰন টু বি 1.6 × 10^-19 কুলম ইজ এণ্ড 1/4πε0 ইজ ইকুৱেল টু 9 × 10^9 নিউটন মিটাৰ স্কুৱেৰ পাৰ কুলম স্কুৱেৰ। তেতিয়াহ'লে আমি ফ'ৰ্চ ইজ ইকুৱেল টু 1/4πε0 Q1 Q2 r² তাক ইউজ কৰি আমি ইয়াত প্লেচ কৰিব পাৰিম। 1/4πε0ৰ ভেলু 9 × 10^9 দিয়া গৈছে। ঠিক তেনেদৰে চাৰ্জ অফ প্ৰটন
1.6 into 10 to the power minus 19 दिया हुआ है और चार्ज ऑफ द इलेक्ट्रॉन 1.6 into 10 to the power minus 19 दिया हुआ है गति के ए दुटा मल्टीप्लाई करिले 1.6 into 10 to the power minus 19 टू द पावर होल स्क्वायर हो जाबो और डिवाइडेड बाय द डिस्टेंस 0.5 आर्मस्ट्रॉन्ग दिया आसे गति के 0.5 into 10 to the power minus 3 होबो 1 आर्मस्ट्रॉन्ग इज इक्वल टू 10 to the power minus 3 गति के into 10 to the power minus 10 होल तार स्क्वायर करिला या कैलकुलेट फाइनली आमी जते या कैलकुलेट करिम तार आंसर 92.16 into 10 to the power minus 9 न्यूटन होलाय ठीक तने दरे कंसीडर ए यूनिफॉर्म इलेक्ट्रिक फील्ड ई वेक्टर इज इक्वल टू 3 into 10 to the power 3 I न्यूटन न्यूटन पर कूलम and what is the flux of the fluid field through a square of 100 centimeter dia se yat on a side whose plane is parallel to the yz plane hol yat ami dekhisu electric field is equal to 3 into 10 to the power minus 3 I newton per coulomb I vector newton per coulomb titiya hale आमी जानो flux is equal to electric field vector E vector into area in which the electric field will pass through it so E vector into A आरो area उलिया बोले होले यात square और side दिया से 3 cm गोती के तार ताक आमी जेते represent कोरीम 3 cm into 10 cm square होले 0.1 meter into 0.1 meter dilu tetia hale ami ta calculate korile 0.01 meter square calculate koriba paru electric flux through the square is e vector into s vector which is equal to 3 into 10 to the power 3 in I vector 0.01 I vector ki hor karone hol yat tumaloke dekhisa je The plane is parallel to the YZ plane. YZ plane or parallel as a plane to. Goti ke tar direction kun side is above X direction. On. So X direction on ami jete represent korim titi hale tak ami I bully represent koribo parim. So we are representing this with I. As we multiply this, we get 30 Newton meter square per coulomb as our answer. We are going to discuss ami next video year pisor question kin discuss korim so what's more